গুড মৰ্ণিং গাইজ কি খবৰ আশা কৰোঁ সকলো ভালে কৌশলে আছে আৰু মোৰো ভালেই এইফালে দেখিছেনে কি কৰি আছোঁ মই এয়া হালধি ৰুই আছোঁ হালধি দি আছোঁ মানে বতৰো বেয়া বৰষুণ আহিব তাৰ আগতে ভাবিছোঁ হালধিখিনি দি লওঁ আৰু হালধিখিনি পূৰা মানে গজালি ওলাই গৈছেগৈ আগতীয়াকৈ দিব লাগিছিলে কিন্তু এয়া দিয়াই হোৱা নাছিলে কাৰণ মাটি পূৰা একদম কৰকৰীয়া শুকান হৈ আছিলে আগদিনাখন বৰষুণ আহিলে অলপ মাটিখিনি এতিয়া ভিজা ভিজা হৈ আছে এইফালে বোৱাৰী মই মা আৰু এইফালে দেউতাই কোৰ মাৰি আছে এয়া দেখিছেনে দেতাই কোৰ মাৰি আছে আৰু ভাগ্য ভাল ভালে ভালে আমি হালধিখিনি দিলোঁগৈ হালধিখিনি দি অহা অলপ দেৰি পিছতে ইয়াৰ দেখিছেনে ইমান ধুনীয়া টেকটেকীয়া ৰ'দ দি আছিলে তাৰপাছতে চাওক বতৰৰ সি গতি বতৰৰ মহিমা একদম বুজিব নোৱাৰি পূৰা টেককেকীয়া ৰ'দৰ পিছতে দিছে একদম পূৰা ধাৰাসাৰ বৰষুণ বতাহ মানে একদম পূৰা বতাহ নক'ব আৰু ইফাল সিফাল হৈ গৈছে আমাৰ পূৰা একদম মানে দগৰি বৰষুণ দিছে সঁচাকৈ দে ছোৱালীবিলাক মেকআপৰ ওপৰতেই জীয়াই আছে নেকি দেখিছেনে মই যে মেকআপ কৰা নাই ইমান বেয়া দেখি আছে ভুতনি ভুটনি লাগিছে পূৰা ভূতৰ নিচিনা হৈ আছোঁ আৰু একেবাৰে সেয়া কাম কৰি মেলি আহিছোঁ ধুমাধুম গাটো ধুইছোঁ তাৰপাছতো সেয়া বৰষুণ আৰু কি কৰিব ইচ্ছাই নকৰোঁ আমি সন্ধিয়া হ'লহি এতিয়া আৰু চাহ তাহ খাই বৈ আজৰি হ'লোঁ খাই বৈ অকণমান আগফালে বহি আছিলোঁ মানে যিহেতুকে আকৌ এতিয়া পূৰা গৰম দিছে মানে কিবা এটা গোপগোপনি গৰম উঠি আছে সেইটো কাৰণে বোলো অলপ সময় বাহিৰতে বহোঁ কিন্তু আমাৰ ঘৰৰ সন্মুখতে দৰ্জা মুখতে যিজোপা ফুল আছে এজোপাটো আমি এনেই ছাগলী ফুল বুলি ক'নে কওঁ থোপাথোপিকৈ বগা বগিকৈ লাগে আৰু কি ফুল নাজানো ইমান ভাল কৰি আৰু ফুলটো কিন্তু চুলিত লগাবলৈও বহুত ভাল এতিয়া কোৱা শুনিছোঁ আৰু কিন্তু নিজে লগাই পোৱা নাই নাজানো বাৰু কিন্তু পোক দেখিছে নে নাই কি মস্ত মস্ত একদম পূৰা পোক হৈ আছে মানে এই পোকটোৱে কি কৰে পূৰা পাতখিনি খাই খাই থৈ দিয়ে চাওঁ পাতখিনি আধা নাথাকে দেখিলোঁ এতিয়া পোকটো মই বোলো বা এইটো কি পোকটো দচোন চায়ো কি কেনেকুৱা মানে ইমান মস্ত দেখিবলৈ একদম ভয়ানক চকুখিনি একদম মস্ত মস্ত আৰু এইফালে এতিয়া আহিলোঁ পাকঘৰলৈ ভাত পানী বনাওঁ বুলি আৰু ভাবিলোঁ আজি ভাতৰ লগতে কেইটামান পুৰিও বনাই খাওঁ আৰু মানে কম সময়তে পুৰি বনাই খাবৰ কাৰণে মানে এটা আজি টিপ মানে এটা ভাবিলোঁ আৰু এনেকৈ বনাওঁ বুলি মস্ত ডাঙৰকৈ ৰুটিৰ নিচিনাকৈ ধুনীয়াকৈ এখন বেলি লৈ পিনে তাৰপাছতে একদম ধুনীয়াকৈ যেনেকৈ চিঙৰা ছিষ্টেমত যেনেকৈ পতা হয় তেনেকুৱাকৈ ধুনীয়াকৈ কাটি এয়া চাওকচোন পুৰি বনাই আছোঁ আৰু কি ধুনীয়াকৈ ফুলি চৌ দেই পুৰি যেনেকৈ বনাই ঠিক তেনেদৰে হৈছে খালি তাৰ চেপটো বেলেগ হৈ গৈছে আৰু এইটো মানে কম সময়তে পতাপত বনাব পৰা যায় এনেই পুৰি বনাবৰ কাৰণে অকণ অকণ লাৰু কৰা হয় আৰু দিগদাৰো হয় তেতিয়া বহুত টাইম লাগি যায়গৈ এ চাওকচোন কি ধুনীয়াকৈ ফুলিছে আৰু ধুনীয়াও হৈছে যিহেতুকে আকৌ মাংস বনাবলগীয়া আছিলে ভাত বনাবলগীয়া হৈছিলে আকৌ পুৰিখিনিৰ লগতে ইমান সময় লাগি থাকিব নোৱাৰি সেইটো কাৰণে ভাবিলোঁ কম সময়তে মানে আৰু পচলা চব্জি বনোৱা হৈছে মায়ে পচলা চব্জি বনাইছে আৰু এইফালে মাংস বনালে আৰু আমি পুৰি আৰু ভাত বনালোঁ গতিকে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আজি ভিডিঅ'টোৰ পৰা এতিয়া বিদায় লওঁ কাইলৈ পুনৰ এটা ভিডিঅ'তে লগ পাই আছোঁ আৰু ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় জনাব আশা কৰোঁ ভাল লাগিলে ভিডিঅ'টো চাই বাই বাই গুড